হেল্ল' এভৰিওৱান, ৱেলকাম টু সত্যাছ কিচেন। অসমীয়া পাকঘৰলৈ সকলোকে আদৰণি জনাইছোঁ। আজি লৈ আহিছোঁ বহুতেই টেষ্টি টেষ্টি চাটনিৰ তিনিটা ৰেচিপি। এই চাটনিকেইটা আপোনালোকে পকৰি, ডোচা, ইডলি, বিৰিয়ানী বা ভাত আদিৰ লগতো খাব পাৰিব। বিশেষকৈ চাটনি থাকিলে যিকোনো এটা ডিছে খাবলৈ অতিকৈ সোৱাদ লগা হৈ পৰে, নহয়নে? আজিৰ এই চাটনিকেইটা হৈছে ধনিয়া আৰু পুদিনাৰ চাটনি, নাৰিকলৰ চাটনি আৰু বিলাহীৰ চাটনি। তেতিয়াহ'লে প্ৰথমতে বনাওঁ আহক ধনিয়া আৰু পুদিনাৰ চাটনি। প্ৰথমতে ধনিয়া আৰু পুদিনাখিনি ভালদৰে চাফা কৰি পানীত ভালদৰে ধুই লৈছোঁ। এতিয়া এই সকলোখিনি মিক্সিত পিচি ল'ম। ইয়াৰ লগত দিছোঁ এটা কেঁচা জলকীয়া। আপোনালোকে যদি জ্বলা বেছি খাই ভাল পায় তেতিয়াহ'লে দুই তিনিটামানো এড কৰিব পাৰে। সোৱাদ অনুসৰি নিমখ দিছোঁ মই ইয়াত 1 teaspoon দিছোঁ, 1/2 teaspoon চেনি দিছোঁ আৰু অকণমান তেতেলী, য'ত মই অকণমান তেতেলী পানী অলপমান দি পানি ভালদৰে ফেনেকি তাৰ গুটিবোৰ উলিয়াই লৈছিলোঁ। এতিয়া এই সকলোখিনি ধুনীয়াকৈ পিচি ল'ম। আধা কাপ ভালদৰে ফেটি লোৱা দৈ লৈছোঁ। এতিয়া ইয়াত পিচি ৰখা পুদিনা আৰু ধনিয়াৰ পেষ্টখিনি দি ভালদৰে মিক্স কৰি ল'ম। অকণমান এক্সট্ৰা ফেটি ৰখা দৈ দি ভালদৰে এটা ডিজাইন বনাই দিম। তেতিয়া এইটো দেখিবলৈও ধুনীয়া লাগে আৰু ছাৰ্ভ কৰিবলৈও ভাল লাগে। এয়া আমাৰ ধনিয়া পুদিনাৰ চাটনি ৰেডি হৈ গ'ল। এইখিনি আপোনালোকে অকণমান কেঁচা পিঁয়াজ আৰু তিয়ঁহ কাটি দি বিৰিয়ানীৰ লগত ছাৰ্ভ কৰিব পাৰে বা পকৰীৰ লগতো এই চাটনিটো খাই বহুতেই ভাল লাগে। এতিয়া আমি নেক্সট চাটনিটো বনাওঁ হওক। এইটো হৈছে নাৰিকলৰ চাটনি। নাৰিকলৰ চাটনি বনাবৰ কাৰণে প্ৰথমে আমি এখন টাৱাত অকণমান কেঁচা বাদাম, উৰদ ডাল বা মাটি ডাল 1 টেবুল চামুচমান, ইয়াত সাধাৰণতে বাকলি নথকাটো ব্যৱহাৰ কৰে কিন্তু মোৰ ওচৰত নাছিলে কাৰণে মই সেই বাকলি থকাটোকেই ব্যৱহাৰ কৰিছোঁ। 1 টেবুল চামুচ বুট ডাল বা চানা ডাল, এটা শুকান কাশ্মীৰী ৰেড চিলি। ইয়াত ইটো শুকান জলকীয়া ব্যৱহাৰ নকৰিব, যিটো অকণমান সোতৰা পৰা আৰু ডাঙৰ হয় সেইটো কাশ্মীৰী ৰেড চিলি হয়, সেইটোৱে ব্যৱহাৰ কৰিব। এতিয়া আটাইখিনি মিডিয়াম টু শ্ল' ফ্লেমতে অলপ সময় ভাজি ল'ম, যেতিয়ালৈকে ইয়াৰ এটা ধুনীয়া সুগন্ধ নোলায় তেতিয়ালৈকে। যেতিয়া দাইলখিনিৰ পৰা এটা ধুনীয়া সুগন্ধ ওলাব আৰু বাদামখিনিও অকণমান ৰোষ্ট হ'ব, তেতিয়া আমি গেছটো অফ কৰি পানি এইটো অকণমান দেৰি ঠাণ্ডা হ'বৰ কাৰণে ৰাখি দিম। এতিয়া এটা গ্ৰাইণ্ডাৰত এই ভাজি লোৱা আৰু ঠাণ্ডা কৰি লোৱা দাইল মছলাখিনি দি দিছোঁ আৰু এড কৰিছোঁ কেঁচা ৰুকি লোৱা নাৰিকল 1/2 কাপ। তাৰপিছত সোৱাদ অনুসৰি নিমখ দিছোঁ আৰু অকণমান পানী দি ভালদৰে এইখিনি পিচি ল'ম। ইয়াত বেছি পানীও ব্যৱহাৰ নকৰিব। এতিয়া তৰকা লগাবৰ কাৰণে মই এখন তৰকা পেনত ভেজিটেবল অইল 1 টেবুল স্পুন দিছোঁ। তেলখিনি গৰম হ'লেই মই ইয়াত অকণমান ৰাই বা সৰিয়হৰ গুটি আৰু 2 খিলামান নৰসিংহ পাত দিছোঁ। এই তৰকাখিনি গৰমে গৰমেই নাৰিকলৰ চাটনিখিনিৰ ওপৰত দি দিছোঁ আৰু এয়া আমাৰ নাৰিকলৰ চাটনিও ৰেডি হৈ গ'ল। এইখিনি আপোনালোকে ডোচা, ইডলি আদিৰ লগত খাব পাৰিব। কেতিয়াবাতো মই ভাতৰ লগতো খাই দিওঁ, ইয়াক বৰ ভাল লাগে। নিশ্চয় এবাৰ ট্ৰাই কৰিব। এতিয়া আমি বনাওঁ হওক টমেটো চাটনি, যিটো আপোনালোকে ডোচা, ইডলি, পৰাঠা আনকি ভাতৰ লগতো খাব পাৰিব। টমেটো চাটনিৰ কাৰণে প্ৰথমে মই 1 টেবুল চামুচ ভেজিটেবল অইল গৰম হ'বলৈ দিছোঁ। তেলখিনি গৰম হ'লে ইয়াত 3 ফুটা ডাঙৰ চাইজৰ নহৰু দিছোঁ। অসমীয়া পিঁয়াজ বা সৰু জাতৰ পিঁয়াজ যিটো হয় তাৰে মই 4-5টামান কাটি দিছোঁ ইয়াত। এইখিনি এতিয়া অকণমান দেৰি ভাজিম যেতিয়ালৈকে নহৰুকেইটা অকণমান ফ্ৰাই হৈ যায় আৰু পিঁয়াজখিনিও অকণমান কোমল হৈ যায়। অলপ দেৰি সিজাৰ পিছত ইয়াত 4-5 কিলামান নৰসিংহ পাতো এড কৰি অকণমান দেৰি কাৰণে ভাজি লৈছোঁ। তাৰপিছত দিছোঁ এটা কেঁচা জলকীয়া, 2 চামুচ ৰুকি লোৱা কেঁচা নাৰিকল। সকলোখিনি এতিয়া 3-4 মিনিটমানৰ কাৰণে মিডিয়াম টু শ্ল' ফ্লেমতে সিজিবলৈ দিম। নাৰিকলখিনিৰ পৰা যেতিয়া এটা ধুনীয়া সুগন্ধ ওলাব তেতিয়া তাত এটা কাটি লোৱা বিলাহী দি দিছোঁ। বিলাহীখিনি অকণমান সিজি যোৱা বা কোমল হোৱালৈকে মিডিয়াম ফ্লেমতে ভাজি থাকিম।
যেতিয়া দেখিব বিলাহীখিনি ধুনীয়াকৈ কোমলিছে, এতিয়া গেছটো অফ কৰি ঠাণ্ডা হ'বলৈ দিম। কাৰণ লগে গৰমে গৰমে যদি মিক্সিত দিয়া হয় মিক্সিটো বেয়া হোৱাৰ চান্স থাকে, সেইটো কাৰণে অকণমান সময় ঠাণ্ডা হ'বলৈ দিম। ঠাণ্ডা হোৱাৰ পিছত আটাইখিনি এটা গ্ৰাইণ্ডিং জাৰত ঢালি দিছোঁ। ইয়াৰ লগত এড কৰিছোঁ 3টামান খেজুৰ, যাৰ মই গুটিখিনি এৰুৱাই ল'লোঁ। এতিয়া আটাইখিনি ভালদৰে পিচি ল'ম। এইখিনি জ্বলা মিঠা চাটনি হয়, আপোনালোকে যদি অকণমান নিমখীয়াও কৰিব বিচাৰে তেতিয়াহ'লে নিমখো এড কৰি ল'ব পাৰে। নাৰিকলৰ চাটনিত দিয়াৰ দৰে ইয়াতো মই সৰিয়হ গুটি আৰু নৰসিংহ পাতৰ ফুৰণ দিছোঁ। আৰু এয়া আমাৰ মিঠা মিঠা টমেট' চাটনি ৰেডি হৈ গ'ল। আশা কৰিছোঁ ৰেচিপিকেইটা ভাল পাব বুলি, আৰু যদি ভাল পায় তেতিয়াহ'লে মোৰ ভিডিঅ'টোক এটা লাইক দিবলৈ নাপাহৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেতিয়াহ'লে আজিলৈ আহিছোঁ, নমস্কাৰ।